হাই গাইজ, গুড ইভিনিং। আৰু মোৰ চেনেললৈ আপোনাৰ সকলোকে স্বাগতম জনাইছোঁ। আচলতে মানে কি হ'ল, কালি মই ভেকচিন লৈছিলোঁ, যিটো ভিডিঅ' আপোনালোকে দেখিছে চাগে। কালি ভেকচিন লৈ মোৰ ৰাতি মানে 8টামান বজাৰ পৰা সাংঘাতিক জ্বৰ হ'ল, পূৰা গা বিষ আৰু থাকিব নোৱাৰি। আৰু আজি এতিয়া অলপমান, এতিয়া মানে আবেলি 4টা বাজিলে, এতিয়া অলপমান ভাল পাইছোঁ। মানে বহুত বেছি গা বিষ হ'ল আৰু মানে একদম পূৰা জ্বৰ, পেৰাচিটামল খালোঁ নাই, ভাল হোৱা নাই। আচলতে মোৰ মানে ফাৰ্ষ্ট ড'জতো বহুত বেছি জ্বৰ হৈছিলে, সেইকাৰণে চাগে এইবাৰো এনেকুৱা হ'ল। আৰু এতিয়া মানে কি হ'ল, আবেলি হ'ল আৰু এতিয়া কাম এটা কৰি আছোঁ, সেইটো দেখুৱাম আপোনালোকক। বলক ভিডিঅ'টো শেষলৈকে চাই থাকিব। চ' এতিয়া কলপাত আনিছে, কলপাত কি কৰিম গম পাব, আপোনালোকে চাই থাকক।